হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 বেংক প্ৰাইভেট জব ভেকেঞ্চি আছাম লেটেষ্ট প্ৰাইভেট জব। তো প্ৰাইভেট বেংকৰ ফালৰ পৰা বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে এই প্ৰাইভেট বেংকত জব কৰিব বিচাৰে বা যিসকলে প্ৰাইভেট জব বিচাৰি আছিলে, তো ইণ্টাৰেষ্টেড পাৰ্চন সকলে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে। আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰিছোঁ। মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা পোষ্টসমূহ আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো আজি বহুকেইটা প্ৰাইভেট বেংকৰ ফালৰ পৰা নতুন পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে যথেষ্ট পৰিমাণে এটা ভাল চেলাৰীৰ লগতে আপোনালোকক বহুতো সুবিধা দিয়া হ'ব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰিছে মাৰুতি সুজুকি নেক্সা ফালৰ পৰা বিজয়নগৰত এই পোষ্টটো মুকলি কৰিছে। তো যিসকলে বিজয়নগৰত মাৰুতি সুজুকি ডিলাৰ নেক্সা ডিলাৰত কাম কৰিব বিচাৰে, তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে পোষ্টটো মুকলি কৰা হৈছে ফিল্ড এক্সিকিউটিভ বিভাগত। তো ফিল্ডত আপোনালোকে কাম কৰিব লাগিব। জব টাইপটো হৈছে ফুল টাইম। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব প্ৰতিমাহে 12,000 টকা। ষ্টাৰ্টিঙত আপোনালোকক 12,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। পিছলৈ যদি আপোনালোকে ভালদৰে কাম কৰে, আপোনালোকৰ চেলাৰীটো ইনক্ৰিজমেণ্ট কৰা হ'ব। এই পোষ্টটোৰ কাৰণে স্কিল বিচৰা হৈছে কমিউনিকেশ্যন স্কিল, প্ৰব্লেম চলভিং স্কিল, নলেজ এবাউট লোকেল এৰিয়াজ। তো এইকেইটা আপোনালোকৰ স্কিল বিচৰা হৈছে পোষ্টটোৰ কাৰণে আৰু চেলাৰীটো আপোনালোকক দিয়া হ'ব। ইয়াতে যোনটো দৰমহা হৈছে প্ৰথমতে আপোনালোকক 8,000 পৰা 12,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব এই পোষ্টটোৰ কাৰণে। জব লোকেশ্যনটো ইয়াতে দিয়া হৈছে। ৱাক ইন ইণ্টাৰভিউ যোনটো লোকেশ্যন হয়, লোকেশ্যনটো দিয়া হৈছে নেক্সা ছাৰ্ভিচ, কামাখ্যা গেট, গুৱাহাটী, অসম। তো ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে, এই এড্ৰেছত আপোনালোকে গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব যিকোনো এদিনত। তো আপোনালোকে এড্ৰেছত যাব। যদি ইণ্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে, এই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব। ইয়াতে এটা নোট দিয়া হৈছে টু হুইলাৰ ইজ কম্পালচৰি, কনভেনশ্যন উইল বি ব্ৰেড একৰ্ডিংলি। তো আপোনালোকৰ দুচকীয়া বাহন থকাটো কম্পালচৰি। তো যিসকলৰ বাইক বা স্কুটি আছে তেওঁলোকেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। মানে আবেদন কৰিবলৈ আপোনালোকৰ দুচকীয়া বাহন থাকিব লাগিব। জব লোকেশ্যন হৈছে বিজয়নগৰ। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় প্ৰাৰ্থীসকলে, ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 23 ডিচেম্বৰলৈকে। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হেয়াৰিং ফৰ লিডিং চিমেণ্ট মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি। তো এই পোষ্টটো মুকলি কৰা হৈছে চিমেণ্টৰ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি ফালৰ পৰা। পোষ্টটো মুকলি কৰিছে এক্সিকিউটিভ এছিষ্টেণ্ট টু GM। পোষ্টটো মুকলি কৰা হৈছে এক্সিকিউটিভ এছিষ্টেণ্ট টু GM। ডিপাৰ্টমেণ্টটো হৈছে ট্ৰেড চেলছৰ ডিপাৰ্টমেণ্টৰ আণ্ডাৰত এই পোষ্টটো মুকলি কৰিছে। জব লোকেশ্যনটো হৈছে গুৱাহাটী ৰিজনেল অফিচ। এজ লিমিট 20 পৰা 24 ইয়াৰ্ছলৈকে কেণ্ডিডেট বিচৰা হৈছে। তো 20 পৰা 24 বছৰ বয়সলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ফিমেল কেণ্ডিডেট প্ৰিফেড। তো ফিমেলসকলে যদি পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব। এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 1 পৰা 3 বছৰ আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেটৰ পৰা MBA কৰা কেণ্ডিডেট বিচৰা হৈছে। কেণ্ডিডেট মাষ্ট বি প্ৰফিচিয়েণ্ট ইন এডভান্স এক্সেল, প্ৰেজেণ্টেশ্যন এণ্ড গুগল শ্বীট। তো যোনজন কেণ্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব তেওঁলোকে কম্পিউটাৰৰ এডভান্স এক্সেল, প্ৰেজেণ্টেশ্যন আৰু গুগল শ্বীট এই গোটেইখিনি ভালদৰে জনা হ'ব লাগিব। পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়'ডাটাখন চেণ্ড কৰি দিব।
লাষ্ট ডেট দিয়া হৈছে 23 ডিসেম্বৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Hetero Healthcare লিমিটেডৰ আন্ডাৰত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে বি ফাৰ্মাসী ফ্ৰেছাৰ কেণ্ডিডেট বিচৰা হৈছে অসমৰ লোকেশনতে এই পোষ্টটো আপোনালোকে কৰিব পাৰিব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় বি ফাৰ্মাসী কোনোবাই যদি কৰি থৈছে ইছুক প্ৰাৰ্থীসকলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ফ্ৰেছাৰ কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব ইয়াতে মেনচন কৰা হৈছে কোনো ধৰণৰ এক্সপেৰিয়েন্স বিচৰা নাই যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 23 ডিসেম্বৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে GNRC হস্পিটেলৰ ফালৰ পৰা হাই কোৱালিটি মেডিকেল সাৰ্ভিসৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে GNRC হস্পিটেল তো এই পোষ্টটো মুকলি কৰা হৈছে ডায়ালিসিস টেকনিচিয়ানৰ বিভাগত পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে ডিগ্ৰী ডিপ্লোমা সাৰ্টিফাইড কোৰ্সত আপোনালোকে ডিগ্ৰী ডিপ্লোমা কৰা কেণ্ডিডেট হ'ব লাগিব তো তেওঁলোকে সেই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইমিডিয়েট জয়নাৰ সকলক প্ৰিফেড দিয়া হ'ব জব লোকেশনটো হৈছে GNRC গুড হেলথ হস্পিটেল দিছপুৰ সুপাৰমাৰ্কেট গুৱাহাটী অসম তেতে যোনটো এড্ৰেছ মেনচন কৰিছে এই এড্ৰেছতে আপোনালোকে পোষ্টটো কৰিব লাগিব Salary as per organization standard to organizational standardৰ আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল salary আপোনালোকক দিয়া হ'ব পোষ্টটো কৰাৰ বাবদ কিমান টকা দৰমহা দিয়া হ'ব হেতু ইয়াতে মেনচন কৰা হোৱা নাই যেতিয়া আপোনালোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব তাতে আপোনালোকে দৰমহা কথাটো ভালদৰে পাতি ল'ব পাৰিব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 23 ডিসেম্বৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বন্ধন বেংকৰ ফালৰ পৰা কৰিমগঞ্জত এই পোষ্টটো মুকলি কৰিছে কৰিমগঞ্জত থকা বন্ধন বেংকৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ব্ৰাঞ্চ সেলস এক্সিকিউটিভ বিভাগত কৰিমগঞ্জ ক্লাষ্টাৰ ব্ৰাঞ্চত ফ্ৰেছাৰ আৰু ওয়েলকাম তো এই পোষ্টটোৰ কাৰণে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব এজ লিমিট 21 ৰ পৰা 32 লৈকে যোনসকল কেণ্ডিডেট আছে 32 লৈকে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব এডুকেশনাল কোৱালিফিকেশন ফুল টাইম গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে মিনিমাম 45% ইন এনি টু বোৰ্ড অৰ ইউনিভাৰ্সিটি তো আপোনালোকৰ মিনিমাম 45% থাকিব লাগিব তো সেই সকল কেণ্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ সেলস এক্সিকিউটিভ বিভাগত কৰিমগঞ্জ ক্লাষ্টাৰ ব্ৰাঞ্চত তো ইয়াৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 1 ৰ পৰা 3 বছৰ ওয়াৰ্ক এক্সপেৰিয়েন্স বিচৰা হৈছে ব্ৰাঞ্চ বেংকিং সেলস আৰু ফাইনান্সিয়েল ইনষ্টিটিউচনৰ ওপৰত এজ লিমিট 22 ৰ পৰা 32 ইয়াৰ্ছ লৈকে কেণ্ডিডেট বিচাৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ফুল টাইম গ্ৰেজুৱেচন মিনিমাম 45% আপোনালোকৰ থাকিব লাগিব তাৰ পিছৰ পোষ্টটো হৈছে এসিস্ট্যান্ট ব্ৰাঞ্চ হেড এই পোষ্টটো কৰিমগঞ্জ ক্লাষ্টাৰ ব্ৰাঞ্চত মুকলি কৰা হৈছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স মিনিমাম 4 ৰ পৰা 5 বছৰ ওয়াৰ্ক এক্সপেৰিয়েন্স বিচাৰিছে ব্ৰাঞ্চ বেংকিং এণ্ড লাষ্ট 1 ইয়াৰ সুপাৰভাইজৰী ৰোলত আপোনালোকে কৰা সুপাৰভাইজাৰ ৰোলত জব কৰা লাষ্ট 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে Shall have a good knowledge on banking operation and complaints তো আপোনালোকৰ যথেষ্টখিনি ভাল নলেজ থাকিব লাগিব banking operation and complaints ওপৰত candidate with team handling experience preferred তো যোনসকল ক্যান্ডিডেটৰ team handling experience আছে তেওঁলোকে যদি পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব শিক্ষাগত অৰ্হতা ফুল টাইম গ্ৰেজুৱেচন কেণ্ডিডেট বিচৰা হৈছে ইয়াতে পাৰ্চেন্টেজটো মেনচন কৰা হোৱা নাই পোষ্টৰ কাৰণে গ্ৰেজুৱেচন কৰিলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছৰ পোষ্টটো মুকলি কৰা হৈছে কাস্টমাৰ ৰিলেশনশ্বিপ অফিচাৰ টেলিকলাৰ কৰিমগঞ্জ ক্লাষ্টাৰ ব্ৰাঞ্চ
তো এই পোষ্টটো মুকলি কৰা হৈছে কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰ টেলিকলাৰ বিভাগত ইয়াৰ কাৰণে এক্সপিৰিয়েন্স মিনিমাম 2 পৰা 4 বছৰ ৱৰ্ক এক্সপিৰিয়েন্স বিচাৰিছে ব্ৰাঞ্চ বেংকিং অপাৰেচন এণ্ড সেলছ ইনস্যুৰেন্স এণ্ড ক্ৰছ সেলিং তো আপোনালোকৰ মিনিমাম 2 পৰা 4 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব ব্ৰাঞ্চ বেংকিংৰ ওপৰত অপাৰেচন আৰু সেলছ ইনস্যুৰেন্স আৰু ক্ৰছ সেলিংৰ ওপৰত 2 পৰা 4 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে গুড কমাণ্ড অভাৰ লোকেল লেংগুৱেজ এণ্ড ইংলিছ তো তাৰ কৰিমগঞ্জৰ যেটো লোকেল লেংগুৱেজ সেই লোকেল লেংগুৱেজ লগতে ইংলিছ আপোনালোকে ভালদৰে জনা হ'ব লাগিব এজ লিমিট 25 ৰ পৰা 35 ইয়াৰ্স বিচৰা হৈছে শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে ফুল টাইম গ্ৰেজুৱেচন বিচাৰিছে ইয়াৰ কাৰণে কোনো ধৰণৰ পাৰ্চেন্টেজ বিচৰা নাই ফুল টাইম গ্ৰেজুৱেচন কৰা কেণ্ডিডেটসকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে ইছুক প্ৰাৰ্থীসকলে অফলাইন যোগে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব লাগিব আপোনালোকে এটা এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকৰ শিক্ষাগত অৰ্হতা লগতে আপোনালোকৰ যিসমূহ চাৰ্টিফিকেট সমূহ লগতে আপডেটেড বায়োডাটা বা সিভি আপোনালোকে এড্ৰেছত জমা দি সাবমিট কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু আপোনালোকে বাই পোষ্টত ইয়াতে যোনটো এড্ৰেছ মেনশন কৰা হৈছে বাই পোষ্ট যোগে এই এড্ৰেছত আপোনালোকৰ ডকুমেন্ট সমূহ সেন্ড কৰিও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব যেতিয়া আপোনালোকে বাই পোষ্ট কৰিব বা এড্ৰেছত এই এড্ৰেছত যেতিয়া যিসমূহ আপোনালোকৰ ডকুমেন্ট আৰু সিভি সেন্ড কৰিব বা সাবমিট কৰিব তেতিয়া আপোনালোকে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে পোষ্টৰ নেমটো এনভেলপটো ওপৰতে লিখি দিব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 23 ডিসেম্বৰলৈকে লাষ্ট ডেট দিছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব আৰু 23 ডিসেম্বৰ আগবেলা 10 বজাৰ পৰা আবেলি 4 বজালৈকে পোষ্টৰ কাৰণে আবেদন কৰি থাকিব পাৰিব পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং এট ICICI লেম্বৰ্ট জেনেৰেল ইনস্যুৰেন্স কোম্পানী তো এই পোষ্টটো মুকলি কৰা হৈছে ICICI লেম্বৰ্ট জেনেৰেল ইনস্যুৰেন্স কোম্পানী ফালৰ পৰা ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে ইউনিট সেলছ মেনেজাৰৰ বিভাগত হেল্থ এজেন্সিত এই পোষ্টটো মুকলি কৰিছে হেল্থ ভাৰ্টিকেল এজেন্সি চেনেল বেনিফিট সমূহ দিয়া হ'ব পোষ্টটো কৰাৰ বাবদ আপোনালোকে বহু কেইটা বেনিফিট পাব ফিক্স CTC এটা ফিক্স স্যালাৰি আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে মান্থলি ইনসেন্টিভ পাই যাব প্ৰতি মাহে আপোনালোকক ইনসেন্টিভ দিয়া হ'ব আৰু কনভেনচি এলাউনেসও আপোনালোকক দিয়া হ'ব তো এইকেইটা আপোনালোকৰ বেনিফিট পাই যাব পোষ্টটো কৰাৰ বাবদ জব লোকেশনটো হৈছে যোৰহাট অসম তো যোৰহাটত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে মিনিমাম এক্সপিৰিয়েন্স 1 পৰা 7 বছৰ বিচৰা হৈছে আৰু জব টাইপটো হৈছে ফুল টাইম আপোনালোকে কাম কৰিব লাগিব ইন্ডাষ্ট্ৰি প্ৰিফেট SAHI LIGI বেংকিং মিউচুৱেল ফাণ্ড এই সমূহত যদি আপোনালোকে আগতে জব কৰিছিল আপোনালোকৰ যদি এক্সপিৰিয়েন্স আছে এই ইন্ডাষ্ট্ৰিত আপোনালোকে জব কৰা এক্সপিৰিয়েন্স থকা কেণ্ডিডেট সকলে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফেট দিয়া হ'ব ৰুল এণ্ড ৰেসপন্সিবিলিটিজ গুটেখিনি ইয়াতে দিয়া হৈছে গুটেখিনি এবাৰ ভালদৰে পঢ়ি চাই ল'ব যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ লগতে যোনসকলে প্ৰিফেট পাব তো তেওঁলোকৰ গুটে লিষ্ট এখন দিয়া হৈছে at last 6 month off on field sales experience in agency any insurance product তো আপোনালোকে যদি 6 মাহ লাষ্ট 6 মাহলৈকে field sales experience আছে এজেন্সি বা any insurance productত কাম কৰা তো সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেট দিয়া হ'ব ইয়াৰ লগতে গ্ৰেজুৱেচন ইজ মেন্ডেটৰী তো গ্ৰেজুৱেচন কৰা কেণ্ডিডেট সকলে হে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব গ্ৰেজুৱেচন কৰা সকল বাধ্যতামূলক গ্ৰেজুৱেচন কৰিব লাগিব বাকি সকলে আবেদন নকৰিব candidates holding diploma or part-time degree certificate will not fit in criteria তো যোন সকলে পাৰ্ট টাইম মানে ফুল টাইম কে পঢ়া নাই পাৰ্ট টাইম কে ডিগ্ৰী পাস কৰিছে ডিগ্ৰী সাৰ্টিফিকেট উলিয়াইছে তেওঁলোকক এই ক্ৰাইটেৰিয়াত ফিট নহব বুলি কোৱা হৈছে যোন সকলে মানে প্ৰাইভেট কে পঢ়িছে বেক লগাই লগাটো তেওঁলোকে পাৰ্ট টাইম কে পঢ়া সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব নোৱাৰিব ফুল টাইম যোন সকলে গ্ৰেজুৱেচন কৰিলে তো তেওঁলোকেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব need to work on 100% on field for sales of health policies তো আপোনালোকে কাম কৰিব লাগিব 100% ফিল্ডত
সেলস আৰু হেলথ পলিচিছৰ আন্ডাৰত কাম কৰিব লাগিব ইয়াৰ লগতে আপোনালোকক বেনিফিট দিয়া হ'ব বহুত ইয়াতে বেনিফিট পাই যাব পোষ্টটো কৰাৰ বাবদ 5 days working 5 দিন আপোনালোকে কাম কৰিব লাগিব স্যাটাৰডে সানডে অফ থাকিব শনিবাৰে আৰু দেওবাৰে আপোনালোকৰ অফ পাব 5 দিন কাম কৰিলেই হ'ল ট্ৰেভেলিং পেট্ৰল ৰিভাৰ্সমেন্ট তো আপোনালোকে ঘোৰা পোকা কৰোতে যিসমূহ তেল খৰচ হ'ব সেই তেলৰ খৰচটো আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে মেডিক্লেম এণ্ড ক্ৰিম লাইফ ইন্সুৰেন্স তো আপোনালোকৰ লাইফ ইন্সুৰেন্স পাব ইয়াৰ লগতে মেডিকেলৰ যিসমূহ বেনিফিট তো মেডিক্লেম গুটেখিনি আপোনালোকে দিয়া পাই যাব আপোনালোকক সেইখিনি বেনিফিট দিয়া হ'ব ইয়াৰ লগতে ক্যান্ডিডেটস উইল বি অন দা পেৰোল অফ দা অৰ্গানাইজেশ্যন তো অৰ্গানাইজেশ্যনৰ আন্ডাৰত আপোনালোকক এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি দিয়া হ'ব তো এইসমূহ আপোনালোকে বহুত ভাল বেনিফিট আপোনালোকে পাই যাব পোষ্টটো কৰাৰ বাবদ যদি ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে এই মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব তাতে আপোনালোকে মেনশন কৰি দিব লাগিব কাৰেন্ট সিটিসি কাৰেন্ট আপোনালোকৰ স্যালাৰিটো মেনশন কৰি দিব কাৰেন্ট সিটিসি বুলি লিখি ডেসিডাল দি কিমান টকা কাৰেন্ট সিটিসি আপোনালোকে পায় ইয়াতে মেনশন কৰি দিব তাৰ পিছতে এক্সপেক্টেড স্যালাৰিটো আপোনালোকে এই জবটো কৰা বাবদ কিমান টকা দৰমহা আশা কৰে সেইটো আপোনালোকে মেনশন কৰি দিব আৰু নোটিস পিৰিয়ডত কিমান টকা দৰমহা আপোনালোকে বিচাৰে এই গুটেকেটা আপোনালোকে মেনশন কৰি এই মেইলত বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 23 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ